তেতিয়া মই আপোনালোকক আকৌ পঁচিছ হাজাৰ টকা আপোনালোকৰ বেংকত মই আপোনালোকক দি দিম প্ৰথমতে দহ হাজাৰ দহ হাজাৰ পোৱাৰ পিছত যিসকলে কোনোবাই গৰু কোনোবাই গাহৰি কোনোবাই মুৰ্গী কোনোবাই বিহুৱান কোনোবাই সৰু দোকান পিঠা পনা যোনে ভাল ব্যৱসায় কৰিব এই মহিলাসকলক আমি আৰু পঁচিছ হাজাৰ টকা আপোনালোকৰ বেংকত আমি সোমাই দিম দহে আৰু পঁচিছে কিমান হ'ল পঁয়ত্ৰিছ হাজাৰ টকা কিন্তু তাৰ চৰ্ত এটাই যে প্ৰথম দহ হাজাৰ টকাটো আপোনালোকে ভাল কৰি ব্যৱহাৰ কৰিব লাগিব তিনি নম্বৰ আমাৰ এই বৰচলা সমষ্টিত বহুত মানুহে এতিয়াও প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ পোৱা নাই হয়নে নহয় কোনে কোনে ঘৰ পোৱা নাই হাত ডাঙক এইবাৰ আমি এটা নতুন নিয়ম কৰিছো আগতে ঘৰৰ জিঅ' টেগিং বিলাক পঞ্চায়তৰ মানুহে কৰে ভাল কৰ্মচাৰী আছে কিন্তু দুই এজন কৰ্মচাৰী বেয়াও আছে টকা পইচা লৈ ধনী মানুহৰ জিঅ' টেগিং কৰি দিয়ে দুখীয়া মানুহৰ জিঅ' টেগিং নকৰে হয়নে নহয় মই কথাবোৰ ঠিক গম পাইছোনে মোৰো চি আই ডি আছে ময়ো গম পাই গৈছো সেইকাৰণে এইবাৰ আমি জিঅ' টেগিং কৰা কাক শিকাম এইবাৰ জিঅ' টেগিং কৰিবৰ কাৰণে আমি মহিলা আত্মসহায় গ্রুপবাক দায়িত্ব দি যেতিয়া মহিলা গ্রুপক আমি ট্রেনিং কেনেকে কে জিও টেগিং লাগে আর যদি গাঁর সকলে জিও টেগিং করে দিয়ে কোনো দালালেও এক টাকা খাব ন শ্রদ্ধা রাইজ বরসলা সমির ঘৰত এতিয়াও ঘৰ পোৱা নাই তেওঁলোকৰ কাৰণে আমি আকৌ এবাৰ জিঅ' টেগিংটো মুকলি কৰি দিম যাতে আপোনালোকে জিঅ' টেগিং কৰিব পাৰে হ'ব চতুৰ্থতে আমাৰ বহুত মানুহক আমি মিছন বসুন্ধৰাত মাটি দিলো কিন্তু কাগজ পত্ৰ অসুবিধাৰ কাৰণে বহুত পৰিয়ালে মিছন বচুন্ধৰাত মাতি ল'ব পৰা নাই কেইদিনমান আগতে আদিবাসী মানুহসকল মূৰ তাত আহিছিলে গোৰ্খা লোকসকল মূৰ তাত আহিছিলে আৰু আমাৰ অসমীয়া মানুহো অসমীয়া ভাষী মানুহ দেৱোত্তৰত আছে ভি জি আৰত আছে পি জি আৰত আছে তেওঁলোকে বচুন্ধৰা এক আৰু দুইত মাতি লোৱাত অসুবিধা হ'ল এইবাৰ আমি বচুন্ধৰা তিনিত নিয়ম নীতি একেবাৰে কমাই দিম যাতে সকলো দুখীয়া মানুহে মাটিৰ প্ৰতাপ পাব পাৰে শ্ৰদ্ধা ৰাইজ মই প্ৰথমতে কলো যে আৰু পঞ্চাছ হাজাৰ চাকৰি আমি দিম যিসকল ল'ৰা ছোৱালীয়ে চাকৰি নাপাব তেওঁলোকৰ কাৰণে আমি এখন আঁচনি আনিছো আত্মনির্ভর অসম এই আসনিখনের অধীনত আমি দুই লাখ টকালে চরকারের আমি পাব বেংকৰ পার ডাইৰেক্টলি ডাইরেক্টলি সরকারের আমি দিয়াৰ ব্যবস্থা করি এবাৰ এপ্লিকেশন হয়ে গল এক লাখ ছোৱালী আবেদন করলে ইলেকশনের পিছত আর এবার এপ্লিকেশন খুলি দিয়া হব যিসকলে যোৱাবাৰ এপ্লিকেশ্যন নকৰিলে তেওঁলোকে আকৌ এবাৰ এপ্লিকেশ্যন কৰিব সুবিধা পাব শ্ৰদ্ধা ৰাইজ বিহুৰ দিনা মই আৰু এটা আঁচনিৰ কথা ক'ব খুজিছো মই যি মিটিঙতে যাওঁ মই এটাই কথা কওঁ যে আমাৰ পৰিয়ালবিলাক সৰু হ'ব লাগে কিয় আৰু এয়া পোনপটীয়া সম্প্ৰচাৰ ইতিমধ্যে আমি আগবঢ়াইছো মুখ্যমন্ত্ৰীগৰাকীৰ পোনপটীয়া ভাৱে ইতিমধ্যে ৰঞ্জিত দত্ত হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰী ডক্তৰ হিমন্ত বিশ্ব শৰ্মাই কিয় যাব নোৱাৰে কলেজত এডমিশ্যন ল'লে পোন্ধৰ হাজাৰ টকা লাগে কলেজত অহা যোৱা কৰিবলৈ আমাক টকা লাগে কিতাপ কিনিবলৈ টকা লাগে মাক বাপেকে পঁচিছ হাজাৰ টকা কত পাব বছৰত স্কুলত নাযায় বা মেট্ৰিক পাছ কৰিলেও কলেজত নাযায় ঘৰত যদি এটা লৰা এটা ছোৱালী থাকে তথাপিতো লৰা ছোৱালী দুয়োটাক পঢ়াবৰ কাৰণে পঞ্চাছ হাজাৰ টকা লাগে এইবাৰ আমি কি ঠিক কৰিছো যে মেট্ৰিকত পাঁচ লাখ লৰাই পৰীক্ষা দিছে বিশ তাৰিখৰ পিছত মেট্ৰিকৰ ৰিজাল্ট দিব পাছ কৰিব তিনি লাখে চাৰি লাখে দুই লাখে যি পাছ কৰে এইবাৰ আমি কি সিদ্ধান্ত লৈছো যে মেট্ৰিক পাছ কৰা ল'ৰাটোক দেউতাক মাকে পঢ়াব আৰু ছোৱালীজনীক মামাই পঢ়াম কেনেকে পঢ়াম ল'ৰাজনৰ কাৰণেও এডমিশ্যন ফ্ৰী নহলে লিখি দিয়া তোমাৰ লৰা আছে আপোনাৰ লৰা আছে কলেজত নামভৰ্তি ফ্ৰী ছোৱালীৰো নামভৰ্তি ফ্ৰী কিন্তু যি ছোৱালীয়ে এইবাৰ কলেজত নামভৰ্তি কৰিব সেই ছোৱালীক পঢ়াবৰ কাৰণে মামাই বেংক একাউণ্টত দহ হাজাৰ টকা দিব আৰু এক বছৰ নহয় হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰতো দহ হাজাৰ দিব ছেকেণ্ড ইয়াৰতো দহ হাজাৰ দিব ডিগ্ৰীত নাম লগাব চাৰে বাৰ হাজাৰ ছেকেণ্ড ইয়াৰতো চাৰে বাৰ হাজাৰ থাৰ্ড ইয়াৰতো চাৰে বাৰ হাজাৰ আৰু সেই ছোৱালীজনী যেতিয়া ইউনিভাৰ্চিটিত যাব প্ৰত্যেক বছৰে তাইক আমি পঁচিছ হাজাৰ টকা কৰি দিম সেইকাৰণে মই চবক কওঁ যাৰ হৈ গল হৈ গল আল্লাই দিলে ভগৱানে দিলে কি কৰিম কিন্তু যাৰ হোৱা নাই সি দুটা বাচ্ছাই ৰাখিব লাগে যাতে পঢ়া শুনা ভালকৈ কৰাব পাৰি হয়নে নহয় এতিয়া এই যে ছোৱালীৰ পঢ়াৰ দায়িত্ব এইবাৰ আমি ল'ম ল'ৰাৰ পঢ়াৰ দায়িত্বটো দেউতাক মাকে ল'ব লাগে কাৰণ ল'ৰা ছোৱালীক যদি আমি শিক্ষিত কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি তেওঁলোকক এই পৃথিৱীত জন্ম দি আমি কোনো সহায় কৰিব নোৱাৰোঁ সেইবাবে মই অনুৰোধ কৰিম এইবাৰ যাতে মেট্ৰিকৰ ৰিজাল্ট দিয়াৰ পিছত সকলো ছোৱালী আৰু ল'ৰাক দেউতাক মাকে যেন পঠাই শ্রদ্ধা ৰাইজ এই বরসলা সমষ্টিৰ উন্নতিৰ কাৰণে আমি বিভিন্ন কাম কৰি আছো আপোনালোকে জানি ভাল পাব যে এইবাৰ আমি তেজপুর মেডিকেল কলেজত এটা বিএসসি নার্সিং পাতিবৰ বাবে সিদ্ধান্ত গ্রহণ কৰিছো ইয়াৰ ফলত এই অঞ্চলৰ ছোৱালী বি এছ চি নাৰ্ছিং পঢ়িবৰ বাবে সুবিধা পাব মোক গণেশ লিম্বু ডাঙৰীয়াই কৈ আছে যে আমাৰ যিটো ইয়াত অসম মালা ৰাস্তা হল এই কলৈকে বাঢ়াব লাগে ৰাস্তাটো কালি স্থানৰ পৰা ডিপুটা লাগে নেকি এতিয়া লাগে নেকি লাগিবই লাগিব লাগিবই লাগিব কালিস্তানৰ পৰা ডিপুটা কিমান কিলোমিটাৰ হব কিমান কিলোমিটাৰ ছাৰ্ভে হৈ গ'ল কিমান কিলোমিটাৰ টুৱেণ্টি ফাইভ কিলোমিটাৰ কিন্তু হ'লে আপোনালোকৰ সুবিধা হ'ব হ'ব লাগিবই লাগিবই ঠিক আছে লাগিবই যেতিয়া লাগিবই আৰু হয়নে নহয় ঠিক আছে আজিতো ইলেকশ্যন আছে মই ঘোষণা কৰিব নোৱাৰো কিন্তু তথাপিতো বৰচলৰ মানুহে মোক পিঠা পনা খোৱালে চব কাম হৈ যাব হব ইয়াতে গণেশ লিম্বু ডাঙৰীয়াই মোক আৰু এটা কৈ আছে যে তিন খৰণীয়া ধাৰে ঝাৰনিৰ পৰা ভৰা চিঙৰিলৈকে গৰাখনীয়া আৰু বানপানীৰ সমস্যা সমাধান কৰিব লাগে হয়নে লাগিব তাৰমানে এটা ৰাস্তা এটা গৰাখনীয়া এই দুইটাই কাম হ'ব এই দুইটাই ঠিক আছে হ'ব আচ্ছা ভোটটোতো হব পিঠা হব নে নাই মই ৰাস্তা ফিটা কাটিব হতে খানা টানা খাব পাৰিম হাণ্ড্ৰেড পাৰ্চেণ্ট ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান